ক্যান্সার মানেই মৃত্যু নহয়। কেনেকৈ যুঁজিব ক্যান্সারের সৈতে, কেনেকৈ হাত সারিব পাৰিব এই রোগৰ পৰা? ভয় হৈছে এই রোগৰ মূল শত্রু। বুধবারে GMCHৰ রাজ্যিক ক্যান্সার ইনস্টিটিউটত স্তন ক্যান্সার সন্দর্ভত এখন সজাগতা সভার আয়োজন করা হয়, যত এই স্তন ক্যান্সার রোগৰ সৈতে যুঁজি জয়ী হওয়া মহিলাসকলক সম্বর্ধনা জানার লগতে কেনেকৈ এই রোগৰ সৈতে যুঁজ দিছিল, কেনেকৈ এই রোগৰ পৰা হাত সারিব পাৰিলে সেই বিষয়েও চিকিৎসকসকলৰ সৈতে মত বিনিময় করে। এই সজাগতা সভাখনত উপস্থিত থাকে ডক্টৰ বি চি গোস্বামী, ডক্টৰ দেৱজিৎ চৌধুৰী, ডক্টৰ বি কে দাস আৰু ডক্টৰ নীলাক্ষী মহন্তৰ লগতে আন বহুকেইজন চিকিৎসক। সভাৰ শেষত ডক্টৰ বি চি গোস্বামীয়ে কেনেকৈ মহিলাসকলে এই স্তন কেঞ্চাৰৰ পৰা হাত সাৰিব পাৰিব বা এই ৰোগৰ কাৰণ কি সেই সন্দৰ্ভত উল্লেখ কৰে। এই স্তনৰ কৰ্কট ৰোগ অতি আৰম্ভণিতেই ধৰা পেলাব পাৰি, আৰু ধৰা পেলাব পাৰিলে ইয়াৰ ভাল চিকিৎসা ব্যৱস্থাও আছে। আৰু স্তন কেঞ্চাৰ আজিকালি ভাল হৈ যায়, গতিকে ইয়াক ভয় কৰিবলগীয়া কথা একো নাই। কিন্তু আমাৰ এই কথাখিনি আমাৰ মহিলাসকললৈ যাব লাগিব যে স্তনৰ কৰ্কট ৰোগ হ'লে সোনকালে চিকিৎসা কৰাই ইয়াৰ মানে ব্যৱস্থা কৰিব লাগে। আনহাতে এই ৰোগৰ মূল কাৰণ হৈছে ভয়। এই ৰোগৰ পৰা হাত সাৰিবলৈ হ'লে প্ৰথমে দমন কৰিব লাগিব ভয়ক। এনেদৰেই স্তন কেঞ্চাৰ ৰোগক জয় কৰাসকলে ক'লে মনৰ কথা। মোৰ মতেতো ভয় কৰিব নালাগে, মোৰ মতে একদম মানে 100% ভয় কৰিব নালাগে। যিখিনি চিকিৎসা দিয়ে সেই চিকিৎসাখিনি পূৰা কৰিব লাগে, আধা কৰি পেলাই থৈ দিয়ে ভাল হ'লে, মানুহে ভাল হ'লেও থৈ দিলোঁ তেনেকুৱা যে চবৰ হয়। এইবোৰ বহুতৰ দেখিছোঁ এণ্টিবায়'টিকটো মানে 5 দিন দিয়ে, 3 দিন খাই থৈ দিয়ে, সেইটো আচলতে কৰিব নালাগে। তাৰমানে যি ট্ৰিটমেণ্ট দিয়ে ট্ৰিটমেণ্ট পূৰা কৰিব লাগে, ভয় কৰিব নালাগে, মানে নিজৰ নিজৰ কামত ব্যস্ত। মানুহ মৰিবতো এদিন চবেই লাগিব ন, মই সেইটোকে ভাবোঁ মানে প্ৰেক্টিকেলি, মানে যে সদায় মানুহটো সদায় জীয়াই নাথাকে, পৃথিৱীলৈ আহিলে চবেই মৰিব, তাকে অকণমান কষ্ট কৰি বেমাৰ আজাৰবোৰ প্ৰতিৰোধ কৰি পেলাই নিজকে চেষ্টা কৰিব লাগে, আৰু বাহিৰৰ বস্তু চস্তুবোৰ খাব নালাগে কেতিয়াও। সজাগতা সভাৰ অন্তত স্তন কেঞ্চাৰ ৰোগক জয় কৰা মহিলাসকলে পৰৱৰ্তী সময়ত যাতে সমাজৰ কল্যাণৰ কাৰণে লোকসকলক সজাগ আৰু সচেতন কৰি তোলে সেই বিষয়েও আহ্বান জনায় ৰাজ্যিক কেঞ্চাৰ ইনষ্টিটিউটৰ চিকিৎসকৰ দলটোৱে। আমি আশা ৰাখিছোঁ তেওঁবিলাকে এই আমাৰ বাণীটো সমাজলৈকে কঢ়িয়াই সমাজত আমাৰ কৰ্কট ৰোগৰ সজাগতাৰ কাৰণে কাম কৰিব, কাৰণ তেওঁবিলাক হ'ল এই যুঁজৰ যুঁজাৰু। আমি যিখিনি কাম কৰিব নোৱাৰোঁ তেওঁবিলাকে সেইখিনি কাম কৰিব পাৰিব। গুৱাহাটীৰ পৰা তিলক মগৰৰ সহযোগত শচীন সামন্ত বৰাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম